নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম লোকসেৱা আয়োগৰ দ্বাৰা নটিফিকেশ্যন জাৰি কৰা ডায়েটৰ 159টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে অনলাইন কৰিব পাৰিব, লাষ্ট ডেট কেতিয়া হয় আৰু যোগ্যতা কি লাগিব সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ পৰা। এই নটিফিকেশ্যনখন আহিছে 23 জুলাইত 2024। Notification chua Assam Public Service Commission invites application from Indian citizen is defined in Article 5 to 8 of the Constitution of India for the under mentioned post under Assam government in the scale of pay as indicated below, carrying usually allowances as admissible under rules of Govt of Assam for the post of lecturer in diets under the Directorate of SCERT Assam. Name of the post Hamuswa lecturers in diet under Department of School Education. Number of post 159. Scale of pay scale plus grade pay plus other allowances is admissible to be Assam state government employees from time to time per month. Pay scale hold 30,000 to 1,10,000. Grade pay hold 13,300. Pay band hold 4. Age to swa the candidates should not be less than 21 years of age and not more than 38 years of age on 1/1/2024. মানে 1/1/2024 or ভিতৰত ক্যান্ডিডেটৰ বয়স 21 পৰা 38 বছৰ ভিতৰ হ'ব লাগিব। ইয়াত ৰিলেক্সেশন নিশ্চয় থাকিব। 5-year ৰিলেক্সেশন থাকিব SC ST ক্যান্ডিডেটৰ বাবে up to 43 years মানে তেওঁলোকৰ 43 years হলেও তেওঁলোকে অনলাইন কৰিব পাৰিব। নেক্সট 3 years থাকিব OBC MOBC ক্যান্ডিডেটৰ বাবে তেওঁলোকৰ আল্টিমেট বয়স 41 yearsৰ ভিতৰত আৰু পাৰ্সন উইথ বেঞ্চমাৰ্ক ডিজেবিলিটি এই সকলৰ বাবে 10 years থাকিব মানে তেওঁলোকে 48 বছৰ হলেও আবেদন কৰিব পাৰিব। The age limit of candidates will be calculated on the basis of class 10 class 12 examination admit card pass certificate mark sheet মানে age to তোমালোকৰ বিশেষকৈ class 10 বা class 12 হৰ যি এডমিট কাৰ্ড থাকিব সেই এডমিট কাৰ্ডৰ পৰা গণনা কৰা হ'ব। অন্য ডকুমেন্টস ইয়াত প্ৰযোজ্য নহয়। ডিস্ট্ৰিবিউশন অফ পোষ্টসমূহ কেনেকৈ ইয়াত দিয়া আছে তোমালোকে চোৱা। লেকচাৰ প্ৰি সাৰ্ভিস টিচাৰ এডুকেশ্যন PSTE প্ৰি সাৰ্ভিস টিচাৰ এডুকেশ্যনৰ পদ আছে 55টা। ল্যাঙ্গুৱেজৰ আছে 11 পোষ্ট। সেই 11 পোষ্টৰে 6টা পোষ্ট ইংলিছৰ, 5টা পোষ্ট আসামিজৰ। ইংলিছৰ 6টা পোষ্ট কাৰ বাবে কিমান আছে চোৱা। ক্যাটেগৰি ওপেন ক্যাটেগৰিত আছে 5টা, তাৰে RFW আছে এটা। RFW মানে হল ৰিজাৰ্ভ ফৰ ওমেন। এসেনশিয়াল কোৱালিফিকেশন কি চোৱা, মাস্টাৰ ডিগ্ৰী থাকিব লাগিব ইংলিছত, ELT উইথ মিনিমাম 55 মাৰ্কস থাকিব লাগিব, MAd উইথ মিনিমাম 55% আৰু নেক্সট নেট স্লেট PhD, at least 3 years experience of teaching in elementary of secondary education বা TE, proficiency in the use of ICT for educational purpose, upload relevant document certificates। পুনৰ তথ্যখিনি তোমালোকে এই ডেসক্ৰিপশন বক্সৰ লিংকত গৈ এই নোটিছখনত চাই লবা। যেহেতু ইয়াত ক্ৰাইটেৰিয়া যথেষ্টখিনি উল্লেখ আছে, আমি যদি সকলো ক্ৰাইটেৰিয়াই আলোচনা কৰোঁ যথেষ্ট দেৰি হ'ব। আসামিজৰ এতিয়া 5টা পদ আছে, কাৰ কাৰণে কিমান তোমালোকে নোটিছখনত চাই লবা। ইয়াতো সেই মাস্টাৰ ডিগ্ৰী আসামিজত থাকিব লাগিব, মিনিমাম 55 মাৰ্কস থাকিব লাগিব, MAd উইথ মিনিমাম 55 মাৰ্কস আৰু নেট স্লেট PhD যিকোনো এটা থাকিলেই হ'ব। 3 years এক্সপিৰিয়েন্স ইয়াতো বিচাৰিছে। প্ৰফিচিয়েন্সি ইন দ্য ইউজ অফ ICT ফৰ এডুকেশ্যনেল পাৰপ'জ সেইখিনি ইয়াত থাকিব লাগিব। মেথমেটিক্সৰ 8টা পদ আছে। মাষ্টাৰ ডিগ্ৰী থাকিব লাগিব মেথমেটিক্স উইথ মিনিমাম 55% মাৰ্কস আৰু MAd 55% মাৰ্কস, নেট স্লেট PhD যিকোনো এটা থাকিলেই হ'ব। 3 years এক্সপিৰিয়েন্স থাকিব লাগিব। ঠিক তেনেকৈ সায়েন্সৰ 8টা পোষ্ট আছে। এটা সায়েন্সৰ এই 8টা পোষ্টত ওপেন ক্যাটেগৰিত 4টা আছে, তেনেকৈ ৰিজাৰ্ভ ফৰ OBC MOBC ইয়াত সেইখিনি তোমালোকে চাই ল'বা। মাষ্টাৰ ডিগ্ৰী ফিজিক্স কেমেষ্ট্ৰি বটানী জুলজি লাইফ সায়েন্স বায়ো সায়েন্স উইথ মিনিমাম 55% মাৰ্কস, MAd হ'ব লাগিব 55% মাৰ্কস থাকিব লাগিব, নেট স্লেট PhD একেই হয় এইখিনি, 3 years এক্সপিৰিয়েন্স একেই। সোশ্যাল সায়েন্সৰ 12টা পোষ্ট আছে। এই 12টা পোষ্টৰ বাবেও কোৱালিফিকেশ্যনখিনি
একেই হয় মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব জিঅ'গ্ৰাফি হিষ্ট্ৰী পলিটিকেল চায়েন্স ইকনমিক্স ছ'চিয়লজি উইথ মিনিমাম 55% মাৰ্কছ আৰু এমএড থাকিব লাগিব নেট স্লেট PhD যিকোনো এটা হ'লেই হ'ব টিচিং এক্সপিৰিয়েঞ্চ 3 বছৰ সকলোতে লাগিব নেক্সট ফিজিকেল এডুকেশ্যনৰ 5টা পদ আছে ফিজিকেল এডুকেশ্যনত কি লাগিব চোৱা মাষ্টাৰ্ছ ডিগ্ৰী ইন ফিজিকেল এডুকেশ্যন উইথ মিনিমাম 55 মাৰ্কছ আৰু নেট স্লেট সেইকেইটা হ'লে হৈ যাব 3 years কিন্তু এক্সপিৰিয়েঞ্চ ইয়াতো থাকিব লাগিব আৰু এমএডো থাকিব লাগিব 55% মাৰ্কছ উইথ এমএড আৰু ট্ৰেইনিং বা কোৱালিফিকেশ্যন থাকিব লাগিব যোগা এডুকেশ্যনৰ ওপৰত নেক্সট আহিলে ফাউণ্ডেশ্যন অফ এডুকেশ্যন ইয়াত আছে পদ 7টা এই 7টা পদৰ বাবে মাষ্টাৰ ডিগ্ৰী ইন চায়েন্স হিউমেনিটিজ ছ'চিয়েল চায়েন্স প্ৰিফাৰেবলি ইন psychology sociology economics with minimum 55% marks or equivalent grade from any recognized university MAd with minimum 55% marks থাকিব লাগিব next আহিলে net slate PhD কিবা এটা লাগিব এডুকেশ্যনত MA হয় 55% marks লগত BEd থাকে 55% marks সহ লগত net slate আছে বা PhD আছে তেতিয়াও এই পদৰ বাবে আবেদন কৰিব পাৰিবা at least 3 years experience কিন্তু লাগিবই আৰ্ট এডুকেশ্যনত চোৱা 4টা পোষ্ট আছে ইয়াত পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ফাইন আৰ্টছ ভিজুৱেল আৰ্টছ উইথ মিনিমাম 55% মাৰ্কছ নেক্সট আহিলে নেট স্লেট PhD নেক্সট at least 3 years experience নেক্সট MAd উইথ মিনিমাম 55% মাৰ্কছ আৰু প্ৰফিচিয়েঞ্চি ইন ইউজ অফ ICT ফৰ এডুকেশ্যনেল পাৰপ'জ একেই হয় নেক্সট আহিলে লেকচাৰ in service education field interaction and innovation coordination number of post 16 post আছে ইয়াত এই পোষ্ট সমূহৰ বাবে মাষ্টাৰ ডিগ্ৰী থাকিব লাগিব হিউমেনিটিজ বা ছ'চিয়েল সায়েন্স উইথ মিনিমাম 55% মাৰ্কছ এমএড থাকিব লাগিব উইথ 55% মাৰ্কছ নেট স্লেট PhD যিকোনো এটা লাগিব at least 3 years experience লাগিব next experience of active involvement in service continuing distance education of teachers education extension work etc proficiency in the use of ICT for educational purpose next আহিলে lecture district resource unit DRU ইয়াত যথেষ্ট সংখ্যক পদ আছে ইয়াত 50 পোষ্ট আছে DRU ৰ বাবে 80 পোষ্টৰ বাবে আবেদন কৰিবলৈ মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব ছ'চিয়েল চায়েন্স হিউমেনিটিজ চায়েন্স 55% মাৰ্কছ সহ ডিগ্ৰী ডিপ্ল'মা এডাল্ট এডুকেশ্যন ছ'চিয়েল ৱৰ্ক কমিউনিটি ডেভেলপমেণ্ট ৰুৰেল ডেভেলপমেণ্ট এটচেট্ৰা আৰু নেট স্লেট PhD থাকিব লাগিব 3টা বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু প্ৰফিচিয়েঞ্চি ইন দ্য ইউজ অফ ICT এইটো MAd ডিগ্ৰী এইখিনি লাগিব নেক্সট আহিলে লেকচাৰ প্লেনিং এণ্ড মেনেজমেণ্ট ইয়াত 10টা পদ আছে এই 10টা পদৰ বাবেও একেই মাষ্টাৰ ডিগ্ৰী ইকনমিক্স ষ্টেটিষ্টিক্স 55% মাৰ্কছ MAd উইথ 55% মাৰ্কছ MA এডুকেশ্যন ইন 55% BEd 55% নেট স্লেট থাকিলেও হ'ব 3 বছৰ কিন্তু এক্সপিৰিয়েঞ্চ ইয়াতো লাগিব লেকচাৰ কাৰিকুলাম মেটেৰিয়েল ডেভেলপমেণ্ট এণ্ড ইভালিউশ্যন ইয়াত আছে 10টা পদ এই পদসমূহৰ বাবে মাষ্টাৰ ডিগ্ৰী লাগিব হিউমেনিটিজ ছ'চিয়েল চায়েন্স উইথ মিনিমাম 55% MAd থাকিব লাগিব নেট স্লেট থাকিব লাগিব মাষ্টাৰ ডিগ্ৰী উইথ মিনিমাম 55% মাৰ্কছ অৰ ইকুইভেলেণ্ট গ্ৰেড ইন সাইকোলজি যদি হয় তেতিয়াও কিন্তু পাৰিব লগত যদি BEd থাকে নেট স্লেট থাকে নেক্সট লেকচাৰ ৱৰ্ক এক্সপিৰিয়েঞ্চ নাম্বাৰ অফ পোষ্ট 10 এই পদসমূহৰ বাবে মাষ্টাৰ ডিগ্ৰী থাকিব লাগিব হিউমেনিটিজ ছ'চিয়েল চায়েন্স BEd থাকিব লাগিব আৰু বেছিক ট্ৰেইনিং থাকিব লাগিব ট্ৰেইনিং অন বেছিক এডুকেশ্যন ৱৰ্ক এক্সপিৰিয়েঞ্চ এটচেট্ৰা 2 years ডিপ্ল'মা ইন এ টেকনিকেল ট্ৰেড উইথ 55% মাৰ্কছ নেট স্লেট এটচেট্ৰা নেক্সট আহিলে লেকচাৰ এডুকেশ্যন টেকন'লজি ETৰ 8টা পদ আছে এই পদসমূহৰ বাবে মাষ্টাৰ ডিগ্ৰী থাকিব লাগিব হিউমেনিটিজ ছ'চিয়েল চায়েন্স ইনফৰমেশ্যন টেকন'লজি এটচেট্ৰা আৰু ইয়াতো MAd ডিগ্ৰী থাকিবই লাগিব BEd ডিগ্ৰী হ'লেও কিন্তু ইয়াত এপ্লাই কৰিব পাৰিব নেট স্লেট লাগিব মাষ্টাৰ ডিগ্ৰী হিউমেনিটিজ ছ'চিয়েল চায়েন্স এইখিনি ইনফৰমেশ্যন টেকন'লজিত থাকিলেও পাৰিব গতিকে ইয়াত যথেষ্টখিনি অপশ্যন আছে তোমালোকে সম্পূৰ্ণ অপশ্যনখিনি চাই ল'বা মানে কোনোবা এটা কোৱালিফিকেশ্যন এডজাষ্ট নহ'লে কিন্তু অন্য এটা কোৱালিফিকেশ্যন এডজাষ্ট হ'ব যিটো পদৰ বাবে তোমালোকে অনলাইন কৰিব পাৰিবা অনলাইন কেতিয়াৰ পৰা হ'ব ষ্টাৰ্টিং ডেট ফৰ অনলাইন এপ্লিকেশ্যন 29/7/2024 অৰ্থাৎ 29/7 মানে জুলাই 29 তাৰিখৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব
আৰু লাষ্ট ডেট হ'ল আগষ্টৰ 28। লাষ্ট ডেট ফৰ পে'মেণ্ট অফ এপ্লিকেশ্যন ফিজ 38/2024 লাগিব। এপ্লিকেশ্যন ফিজটো চাই লোৱা। জেনেৰেলৰ বাবে এপ্লিকেশ্যন ফিজ 250, প্ৰচেছিং ফিজ 40 আৰু টেক্সেবল এমাউণ্ট অফ প্ৰচেছিং ফিজ 7.20, অল টোটেল 297.20। SC, ST, OBC, MOBCৰ বাবে ফিজ হ'ল 197.20, BPLৰ বাবে 47.20, নেক্সট আহিলে PWBDৰ বাবে 47.20। তোমালোকে পদসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিবা, যিহেতু এই পদসমূহ APSCৰ অধীনত আছে, গতিকে https://apscrecruitment.in এই ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। ইয়াতো ওৱান টাইম ৰেজিষ্ট্ৰেশ্যনৰ কথা আছে, গতিকে https://apscrecruitment.in গৈ তোমালোকে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব। এপ্লিকেশ্যনৰ লগত তোমালোকে কি ডকুমেণ্টছ দিব লাগিব, কেনেকৈ দিব লাগিব, সবিশেষ তথ্যখিনি এই ন'টিফিকেশ্যনখনত দিয়া আছে। গতিকে সম্পূৰ্ণ তথ্যখিনি পঢ়িহে তোমালোকে অনলাইন কৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।